নমস্কাৰ বন্ধুসকল এই নতুন শিক্ষামূলক ভিডিঅ'তে মই বিশ্বজিতে স্বাগত জনাইছোঁ ৰামধেনু ইউটিউবলে যদি আপুনি এগৰাকী চৰকাৰী কৰ্মচাৰী তেনেহলে আপুনি কিদৰে আপোনাৰ স্যালাৰি স্লিপখন অনলাইন ডাউনলোড কৰি ল'ব পাৰিব তাকে জনাবৰ কাৰণে ভিডিঅ'টো বনোৱা হৈছে আউটলাইন ভিডিঅ'টো আৰম্ভ কৰোঁ আমি ইয়াৰ বাবে মোবাইল অথবা কম্পিউটাৰৰ যিকোনো ব্ৰাউজিং আমি ওপেন কৰিম আৰু আমি সাৰ্চ বৰ্ড কি কৰিম টাইপ কৰিম ফাইনাসাম ফাইন তো আমি সাৰ্চ কৰিম ইয়াত সাৰ্চ কৰাৰ পিছত এনেকা আহিব ইয়াত আপোনালোকে দেখিছে এমপ্লয়ি লগইন ইয়াৰ আপোনালোকে ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত এই ইণ্টাৰফেচটো মুকলি হ'ব এমপ্লয়ি লগইন মোবাইল নম্বৰ বা ইমেইল আইডি আৰু পাছৱৰ্ড এই ক্ষেত্ৰত আপোনালোকে এটা কথা মনত ৰাখিব যে ইয়াৰ কাৰণে আপোনালোকে ফাইনাসামৰ এটা আপোনালোকে একাউণ্ট খুলি ল'ব লাগিব ইয়াত দেখিছে সাইন আপ ইয়াত সাইন আপত ক্লিক কৰিলে আপোনালোকে ইয়াত কিছু আমাৰ প্ৰয়োজনীয় আপোনাৰ তথ্য দি আপোনালোকে ইয়াত আপোনালোকৰ বেংকৰ IFSC কোড আৰু একাউণ্ট নাম্বাৰটো ইয়াত দি পেলাই কণ্টিনিউ কৰি আমি কি কৰিব পাৰিব আপোনালোকৰ এমপ্লয়ি ৰেজিষ্ট্ৰেশ্যনটো কৰিব পাৰিব মই যিহেতু ইতিমধ্যে এইটো কৰিছোঁ গতিকে মই ইয়াত মোৰ নিৰ্দিষ্ট মোবাইল নম্বৰ আৰু পাছৱৰ্ড দি এইটো মই কি কৰিম লগইন কৰিম আফটাৰ সাকসেসফুল লগইন এই ইণ্টাৰফেচটো মুকলি হ'ব ইয়াত বিভিন্ন অপশ্যন পাব পাৰ্চনেল ইনফৰমেশ্যন বা নেশ্যনেল পেনশ্যন স্কিম টেক্স ডিক্লেৰেশ্যন বেংক ইনফৰমেশ্যন বা স্যালাৰি এণ্ড পে স্লিপ আৰু কি আছে নতুনকৈ এইটো গ্ৰিভেন্স এইখিনি হ'ব এতিয়া আমাক কি লাগে যে আমাক লাগে পে স্লিপ সেইকাৰণে আমি কি কৰিম ইয়াতে আমি ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পিছত এই ইণ্টাৰফেচটো মুকলি হ'ব এই যে আপোনালোকে স্যালাৰিত মাৰে ইয়াত মিনিমাম 5 মাহৰ ইয়াত আপোনাৰ স্যালাৰি স্টেটমেন্ট বা পে স্লিপ ইয়াত ওলাব আপোনালোকে ইয়াতে দেখিছে ইয়াৰ আছে তাৰপিছত টাইপ আছে জেনেৰেল আৰু ইয়াতে যে PDF আইকন আছে ইয়াত আপোনালোকে ক্লিক কৰি এই 5 মাহৰ আপোনালোকে স্যালাৰি পে স্লিপ উলিয়াই ল'ব পাৰিব এতিয়া মই যিকোনো এটা ধৰা হ'ল 5 নম্বৰ জুলাই মাহৰ আছে গতিকে মই জুলাই মাহৰ যিটো পে স্লিপ এইটো মই ইয়াত ক্লিক কৰি দিছোঁ ইয়াত ডাউনলোড হৈ আছে ডাউনলোড সম্পূৰ্ণ হ'লে মই আপোনালোকক দেখাই দিম কি ধৰণে এই পে স্লিপখন ডাউনলোড হয় এতিয়া ডাউনলোড বা PDF আইকনত ক্লিক কৰাৰ পিছত ইয়াতে মোৰ যি জুলাই 2022 মোৰ যি পে স্লিপ ইয়াত ধুনীয়াকৈ আহি যাব ইয়াত পে বেন বা গ্ৰেড পে টোটেল পে বা সেই ধৰণে আমাৰ যিখিনি ডিডাকশ্যন এইখিনি আহি যাব ইয়াত NPS বা MCA OCA গোটেইখিনি আহি যাব নেট পে আপুনি কিমান পাব আৰু টোটেল আপোনালোকে কিমান টকা পাইছে ইয়াত আহি যাব গতিকে এই ধৰণে আপোনালোকে আপোনালোকৰ পে স্লিপখন অতি সহজতে প্ৰায় 2 মিনিটৰ ভিতৰত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে আশা ৰাখিছোঁ এই ভিডিঅ' চোৱাৰ পিছত আপোনালোকে অতি সহজে আপোনালোকৰ পে স্লিপখন এইদৰে ফাইনাসাম ৱেবছাইটৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব যদি মোৰ ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ